छात्र छात्री सकल एतिया आमी क्लास सेवेनर अनुसरणी 2.1 ए बी सी अंक बिलाक आमी करिलु एतिया दुई नम्बर अंक बिलाक करिम तोमालोके साबा आरो बहित लिखि लबा दुई नम्बरत कैसे मान निर्णय करा एक नम्बर आसे 1/7 और 1/5 1/7 र थाकिले तुमालोक र ठाइत पूरण चिन्ह दिबा तार पिछत थाकिल 1/5 एतिया आगर निसिनाय हो गल तलत किमान आसे 7×5 ऊपर आसे 1×1 तार माने 1 × 1 होल 1 आरो 7×5 होय गल 35 ठीक आसे ठीक तेनेक आमी दुई नम्बर जदि करू 2/3 4/5 तार माने 2/3 लिखिम र ठाइत पूरण चिन्ह तार पिछत 4/5 এতিয়া চোৱা ওপৰৰ সংখ্যা দুটা আছে 2×4 আৰু তলৰ আছে 3×5 যদি কটাকুটি যায় তলৰ ওপৰত আমি কটাকুটি কৰিম আৰু যদি কটাকুটি নাযায় তলৰখিনি তলত আৰু ওপৰখিনি ওপৰত পূৰণ কৰিম তেতিয়া যেহেতু 3/4 নাযায় বা 2/5 নাযায় সেইকাৰণে তলৰ দুটা আমি তলত পূৰণ কৰিম 3/5 হ'ব 15 আৰু ওপৰত হ'ব 2/4 × 8 ঠিক আছে তিনি নম্বৰত কৈছে চোৱা 7/5 অৰ 15/14 তাৰমানে 7/5 লিখি ৰৰ ঠাইত পূৰণ চিন দিম ওপৰত 15 তলত কিমান আছে 14 এতিয়া যদি কটাকটি যায় আমি করিম বাৰু ওপৰত মই আকৌ লিখি লৈছো 7×15 আছে ওপৰত 5×14 আছে তলত এতিয়া তোমালোকে চোৱা 5ৰে 15ত হৰণ গৈ আছে তিনিবাৰ 7ৰে 14ত হৰণ গৈ আছে দুবাৰ তাৰ মানে তলত থাকিল 2 আৰু ওপৰত থাকিল 3 ঠিক আছে এনেকৈ বাকী অংকগিটা তোমালোকে সেম নিজে কৰিবা